guys, welcome back to my YouTube channel, PD Vlog. Aru guys, aji ahi gelo lalganosor Durga Puja saboloi. Ei to hol entrance, mane gate khon bahirot. Itia bhitorot jai asu. Aru itia ami ahi palu main, mane gate khon. Aru ei phele sau ki dunia. Aru apunaloke gate khan chai log iman dunia kai bonaise. Itia ami bhitor bhagot jai asu. Aru bhitor bhagot chakuna. Ia pare ki moja lagise. Polo, Zapi, Nequari, Hosea, Man, Dineke, Lighting, Sau Kidunia, Manehokolokini, Babete, Bonoise, Aro E Puzakonuse, Lalgonesote, Mane, Lalgones Police Point over I do, Mane Junpale, Direct Kivere Gones Gurizio Laopre, Mane Kahilipara Laopre, Arasta di Humale, the Hype of Nonke Puzakon, Ki Buria Patisse Sauna. Aro guys, if you look at Dineke Hosea Sauna, Ki Buria Lagisuna, Aro Econ Kidunake Horai, Aro Gamosa, Moza Lagise. আৰু গাইছ আমি তাপৰা উলাই হিলো আৰু এখন পূজাত আহিলো লালগণেশতে মানে এখন ৰাস্তাৰ কাষতে হৈ একদম আৰু একদম আল্টিমেট হৈ যায়ছে এখন পূজা অকল ছাতি দিগি বনাইছে একদম মজা লাগিছে আৰু আরে মাইলা ইয়ে কি আহে বাবা আরে বাবা ইধৰ কাহা গিয়া রে এই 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 আৰু ইতি আমি তাৰ পৰা উলাই আহিলো আইখানে আৰু এখন মানে লালগণেশৰ পৰা অলপমান আগুৱাই আহি মানে লখৰা সাইডত মানে লখৰা ৰাস্তা ফালে আহিব লাগে লখৰা ফালে আহিব লাগে অলপমান আগুৱাই আহিখানে ইয়াতে বনাইছে তাৰ চন্দ্ৰজান 3 তাতে ইতিয়া সাম আমি আৰু মণ্ডপটো আহি পালো আৰু বেছি দূৰ নাই এই চিনতে এই গেটখন দেখাবিছ না গাইছ ইতিয়া তাৰ ভিতৰ যায় আছো গাইছ ইয়া একদম মজা লাগিব গাইছ একদম মজা একদম ধামাকা আৰু গাইছ এফালে দেখা পাইছে নহয় আপোনালোকে জিউটোকে একমাহমান আগতে আমাৰ ইণ্ডিয়াই ৰেকৰ্ড কৰি দিছিলে চন্দ্ৰজান 3 যাইখানে ইয়াতে বনাইছে চাও চন্দ্ৰজান 3 আৰু এতিয়া যাই আছো ভিতৰত আৰু ভিতৰত কেনেকুৱা কি বনাইছে সকলোখিনি দেখুৱাই আছো আৰু এফালে কিবা কিবি অলপ বনাইছে চাওক আৰু ভালকৈ দেখাই দি আছো আৰু গাইছ এফালে কিবা কিবি অলপমান বনাইছে কি হয় এইটো ইমান ভালকৈ নাজানো আৰু আপোনালোকে জানে যদি কমেণ্ট কৰি জনাব আৰু এফালে দুৰ্গা মাৰ ধুনীয়াকৈ মূৰ্তি আছে ধুনীয়াকৈ চাই লওক কি ধুনীয়া বনাইছে অ' মাই গড বঢ়িয়া লাগিছে গাইছ বঢ়িয়া বনাইছে আৰু এনেকুৱাই আৰু পৰিৱেশটো আৰু গাইছ ওলাই আহিলোঁ আৰু একদম মানে বঢ়িয়া বনাইছে চন্দ্ৰজান 3 কো বঢ়িয়া মানে মানু হৈছে আৰু একদম মানে মানু হৈছে আৰু লালগণেশতে আছে ন মঞ্চে কস্তুৰী শইকীয়া আৰু এটা সাংস্কৃতিক সন্ধিয়া চলি আছে অলপমান আপোনালোকক দেখাই দি আছো আৰু গাইছ জিউটোকে মিউজিকত নাচি আছে ন সেইকাৰণে ভইচ অভাৰ দি আছো এনেকৈ নাচি আছে আৰু সাংস্কৃতিক সন্ধিয়া ষ্টাৰ্ট হৈ গৈছে সেয়ে আৰু গাইছ আৰু গাইছ এনেকৈ ঠাণ্ডা খাই খাই ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰি দিব ইটা ঠাণ্ডা খাওঁ আপোনালোকে চাই থওক লাইক কৰক ছাবস্ক্ৰাইব কৰক হ্যাঁ সব কৰক কৰকে কৰক